नमस्कार आपनाक स्वागतम आपुनि चाइसे द मर्निंग शो मैं जयंत माधव गोस्वामी और द मर्निंग शोत आमी आरम्भणिते आइसो राजकन्यार खबर लय संबाद माध्यम गरम करि राखिसे राजकन्या बरुवाय आमी कालिरे पुरा देखुवाय आइसो जीएनआरसी हस्पिटलर पुरा राजकन्या बरुवा ग्रेप्तार करा हल मिथ्याचारर आश्रय लोवा अभियोगत प्रमाणित हल मिथ्याचारर आश्रय लय जीएनआरसीर सेमी आईसीयूत भर्ती होय आसिल राजकन्या बरुवा और अवशेषत जीएनआरसी हस्पिटलर पुराय राजकन्या बरुवाक ग्रेप्तार करा हल और आज आदालत हाजिर करा हब राजकन्या बरुवाक निशा स्वास्थ्य परीक्षा कर दिसपुर थानाते रखा है राजकन्याक नतुन गोचरत ग्रेप्तार करा होइसे राजकन्या बरुवाक राजकन्यार ऊपर आरोप करा होइसे जामिनविहीन धारा असुस्थतार नाटक कर भर्ती होइसिल जीएनआरसी हस्पिटलत और जार बारे एतिया तदंतर आवतालै आहिब जीएनआरसी कर्तृपक्ष केवल राजकन्या बरुवाई नहय तदंतर आवतालै आहिब राजकन्या बरुवा तदंतर आवतालै आहिब जीएनआरसी हस्पिटल क्यों जीएनआरसी हस्पिटले राजकन्या बरुवाक सेमी आईसीयूत चिकित्साधीन करवाइसिल असुस्थतार नाटक रचना कर जीएनआरसी हस्पिटल चिकित्साधीन होइसिल और काली ग्रेप्तार करार पिছত आज आदालत हाजिर करा हब राजकन्या बरुवाक आमार सतीर्थ सांबादिक भास्कर ज्योति हाजरिकार सहित संयुक्त होइछो। भास्कर, राजकन्या बरुवाक आज आदालत हाजिर करा हब, एई मुहूर्तत कि खबर आछे आपोनार हातत? प्रथमे मैं केटामान राजकन्या प्रसंगत केटामान विषय आमी उत्थापित करब विचारिछो एई मुहूर्तत। जयंत जा एई मुहूर्तले किन्तु तेओ अनुतप्त নহয়, तेओ जे इमान एटा डांगर भूल करिले ताक लई एई आज तारिखते अनुतप्त নহয় तार उज्ज्वलंत उदाहरण होइछे जोआकाली दिনত जेतिया आईसीयू परा आसते जेतिया ग्रेप्तार कर दिसपुर आरक्षी स्वास्थ्य परीक्षा कराइल तारपाছত निशातो दिसपुर आरक्षी थानाते रोका होइसिल और सेई समयत निशार भागत मातृ हेनु तेओक आहार लै आइसिले तेओर बारे घरर परा आजि बनवा भात लै आइसिले किन्तु तेओ सेई भात खोआ नासिले तेओक सुइगिक अर्डार दिब लगा आइसिले आरु तेओर गराकी भातृ आसिले सेई भातृ सुइगि अर्डार दि सुइगिर जि खाद्य सेई खाद्य खाइसिले गतिके भावक केनेकुवा धৰণৰ तेओ मानसिकता आसलते एतियाও तेओ बुझিব পৰা নাই যে तेओ কিমান ডাঙৰ এটা ভুল কৰিছে আৰু আজি তাৰিখত তেও অনুতপ্ত নহয় আৰু যাৰ ফলশ্ৰুতিত আজি তাৰিখত এতিয়াও এই বন্ধ যি থানাৰ যি লকআপ সেই লকআপত থাকিব লগা হৈছে আৰু আজি 12 বজাত তেওঁক আদালতত হাজিৰ কৰা হ'ব। তাৰ পাছতে তেওঁক নিজৰ জিম্মাত হয়তো বিচৰা সম্ভাৱনা আছে। তাৰ পূৰ্বে মই আমাৰ হাতত যি তথ্য আহি পৰিছে যে যিহেতু তেওঁৰ বিৰুদ্ধে ভঙাগড় থানা লটাকি থানাত পূৰ্বে গোচৰ আছে, হয়তো সেইসমূহ গোচৰটো তেওঁক জিম্মাত ল'ব পাৰে বা সেইসমূহ গোচৰৰ বাবে তেওঁক সোধপোছৰ বাবে হয়তো নিয়াৰ সম্ভাৱনা আছে। গতিকে সকলোবোৰ চালি যাই চাই এই মুহূৰ্তত এটা কথাই ক'ব লাগিব যে সকলো মিথ্যাচাৰ যেতিয়া পোহৰলৈ আহিছে এই মুহূৰ্তত ৰাজকন্যা বৰুৱাৰ আচলতে কোনো ধৰণৰ ইয়াত পৰা সাৰি যাব নোৱাৰে। সেয়া মুখ্যমন্ত্ৰী कठोर निर्देशना आछे कारण मुख्यमंत्री সেইদিনাখনেই সংবাদ মাধ্যমত এটা কথা কৈছিলে যে এদিন বেল পালে মানে সকলো শেষ হৈ নাযায়, অর্থাৎ আগন্তুক দুই তিনিদিনত চাওক সেয়া কি হ'ব। আৰু মুখ্যমন্ত্ৰী সেই ঘোষণাৰ পাছত দুদিনৰ পাছত যোৱাকালি সেই ঘটনা সংঘটিত হ'ল। মেডিকেল বোর্ড যি গঠন কৰা হৈছিল মেডিকেল বোর্ডৰ যি প্ৰতিবেদনত সেয়া স্পষ্ট হৈ পৰিছিল যে জিএনআরচিৰ দৰে এখন ব্যক্তিগত চিকিৎসালয় প্ৰতিষ্ঠিত চিকিৎসালয় তেওঁলোকে কেনেদৰে মিথ্যাচাৰ গ্ৰহণ কৰিছিল আৰু তাক কেৱল এগৰাকী চিকিৎসকে সেই নেতৃত্ব গ্ৰহণ কৰিছিলে আৰু সেই চিকিৎসকগৰাকীৰ তদন্তৰত আহিব লাগে বুলি আচলতে বাৰে বাৰে প্ৰশ্ন উত্থাপিত কৰিছে। বাৰে বাৰে সৰ্বসাধাৰণ ৰাইজে বিচাৰিছে যে সেই চিকিৎসকগৰাকী প্ৰকৃত মুখা খোল খাওক আৰু অসমবাসীয়ে গম পাওক যে কেনেদৰে এইগৰাকী যি মডেল তথাকথিত যি মডেলক সহায় কৰি কৰাৰ নামত আচলতে চিকিৎসালয়ক কেনেদৰে অপব্যৱহাৰ কৰিছিল আচলতে চিকিৎসালয়খনত অপব্যৱহাৰ কৰি এইকাৰণে কৈছোঁ কাৰণ যিহেতু মেডিকেল বোৰ্ডত স্পষ্ট আছে যে তেওঁ কোনো ধৰণৰ শাৰীৰিক অৱনতি ঘটা নাছিল, যাৰ ফলস্বৰূপে সম্পূৰ্ণ নাটকীয়ভাৱে আচলতে জিএনআৰচিত তেওঁক ভৰ্তি কৰা হৈছিল। গতিকে এই মুহূৰ্তত সেই হস্পিটেলখনৰ কিহৰ বাবে আজি সেই ঘটনা সংঘটিত হোৱাৰ 12 ঘণ্টা অতিক্ৰম কৰিলে আজিও কিয় মতা নাই তাক লৈ এটা প্ৰশ্ন হৈছে। হয়তো তেওঁলোকক মাতিব লাগিছিল, তেওঁলোকক সোধপোছ কৰিব লাগিছিল যে কিহৰ বাবে তেওঁলোকে এই ভুল কৰিলে, কাৰণ ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মেলা এটা কথা কৈছে প্ৰয়োজনত তেওঁলোকে তদন্ত আওতাত আনিব, কিন্তু গতিকে সেই তদন্ত কিমান দূৰ আগবাঢ়ে সেয়া আটাইতকৈ ডাঙৰ বিষয়। সেয়া সকলোৱে আগবঢ়াই বাট চাই আছে যন্ত্ৰ সেই তদন্তত প্ৰকৃতাৰ্থত হস্পিটেল কৰ্তৃপক্ষ সোমাবনে নোসোমায়। আনটো প্ৰসংগলৈ আহোঁ আচলতে হোটেল তাজ ভিভান্তাক লৈ। তাজ ভিভান্তাই কিহৰ বাবে আচলতে মাছ নিশালৈ সেই বাৰ্থডে পাৰ্টি কৰাৰ অনুমতি দিলে, আচলতে কোভিড প্ৰট'কল বা চৰকাৰী নিৰ্দেশনাক নামানি নেকি তাজ ভিভান্তাই, এয়াও প্ৰশ্ন আহি পৰিছে। কাৰণ তাজ ভিভান্তাৰ कार्य সেই कार्य পোহৰলৈ নাহিল হয় যদিহে এই ধৰণৰ কাৰ্য বা এই দুৰ্ঘটনা নহল হয়। গতি এই দুৰ্ঘটনা সংগত আছে এটা কথা স্পষ্ট যে এনে একাংশ বিলাসী হোটেল আছে, পঞ্চতারকা হোটেল, যি তারকা হোটেলে আসলতে চৰকাৰী নিৰ্দেশনাক আঙ্গুষ্ট বা চৰকাৰী নিৰ্দেশনাক তেওঁলোকে অৱমাননা কৰে আৰু যাৰ জ্বলন্ত উদাহৰণ আছে তাজ ভিভান্তা। গতিকে এই মুহূৰ্তত তাজ ভিভান্তাক তদন্ত আওতাত আনিব লাগে বা তাজ ভিভান্তাৰ বিৰুদ্ধে প্ৰশাসনে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কাৰণ নিশ্চয়কৈ কাৰণ যদিহে তেওঁলোকক এই মুহূৰ্তত আজি তাৰিখত যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা নহয় তেন্তে আগন্তুক দিনত এনেকুৱা ধৰণৰ দুষ্কাৰ্য তেওঁলোকে কৰি যাব, কোভিড প্ৰটকল ভংগ কৰি পাঁচ নিশালৈ এনেকুৱা ধৰণৰ পাৰ্টি আয়োজন কৰি যাব। গতিকে এই মুহূৰ্তত সেয়াও প্ৰশ্ন আহি পৰিছে, সেয়াও বিচাৰিছে জনসাধাৰণে যে তেওঁলোককো সোধপোছ কৰক, তেওঁলোককো তদন্তৰ আওতাত আনক। আন এটা তৃতীয়টো প্ৰসংগলৈ আহোঁ যে যেহেতু এই মুহূর্তত ইয়াত মোৰ পিছফালে যিখন থানাৰ আসলে ভিতর ভাগত সেই ভিতর ভাগতে ৰাজকন্যাক ৰখোৱা হৈছে, যেহেতু তেওঁক নিশাৰ ভাগত স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত ইয়াত ৰখোৱাৰ পিছত আজি যিহেতু তেওঁক পিয়লি আদালতত হাজিৰ কৰা হ'ব। আদালতত হাজিৰ কৰাৰ পিছত যেতিয়া তেওঁক জিম্মাত বিচৰা হ'ব তাৰপিছত হয়তো তেওঁক বিভিন্ন ধৰণৰ প্ৰশ্ন বা বিভিন্ন ধৰণৰ প্ৰশ্ন তেওঁক সোধা হ'ব। কাৰণ ইয়াৰ পূৰ্বে আজি 2019 বৰ্ষত জি এছ অ'ত আচলতে আৰক্ষীক প্ৰহাৰ কৰিছিলে। আৰক্ষীক প্ৰহাৰ কৰোঁতে তেওঁ বাৰে বাৰে এজন ব্যক্তিৰ নাম কৈছিলে। সেই ব্যক্তিগৰাকী আচলতে ছত্ৰছায়াতে তেওঁ আচলতে এনেধৰণৰ যি উদ্ভণ্ডালি ৰাজপথত উদ্ভণ্ডালি কৰে নেকি, গতিকে সেই ব্যক্তিগৰাকী হয়তো খণ্ডবতো সোধা পোছা কৰা হ'ব বুলি আমি জানিবলৈ পাইছোঁ। হয়তো তেওঁক সেয়া সোধা হ'ব যে তেওঁ কাৰ আশীৰ্বাদত আচলতে বলিয়ান, কাৰ হাত থকাৰ বাবে তেওঁ এনেধৰণৰ উদ্ভণ্ডালি কৰি গৈছে। গতিকে সেই সকলোবোৰ সামৰি জয়ন্ত এই মুহূৰ্তত অপেক্ষা কৰিব লাগিব। শিক্ষা আৰক্ষী বিষয়াৰ ভাষ্যৰ বাবে আমি অপেক্ষা কৰিম। আৰু এই মুহূৰ্তত যিহেতু 10 বাজি গৈছে, হয়তো আৰু 2-3 ঘণ্টা সময় ৰ'ব লাগিব। তাৰপাছতে তেওঁ এই যি দিছপুৰ আৰক্ষী থানাৰ পৰা তেওঁক আদালতত হাজিৰ কৰাব। তাৰপাছতে হয়তো সম্ভৱ আছে তেওঁ পুনৰ জিম্মাত ল'ব আৰু সোধপোছ অব্যাহত ৰাখিব। জয়ন্ত, নিশ্চয় বহু কথা এই মুহূৰ্তত পোহৰলৈ আহিবলৈ বাকী আছে। আপুনি জনাইছে এগৰাকী জ্যেষ্ঠ চিকিৎসক, আনহাতে আন এগৰাকী ব্যক্তি, বিশেষ ব্যক্তিৰ আশীৰ্বাদ পুষ্ট হৈ এনেদৰে উদ্ভণ্ডালি সৃষ্টি কৰি আহিছে এইগৰাকী তথা কথিত মডেলে। পূৰ্বে বহু ঘটনা সংঘটিত কৰিছিল, কেইবাটাও দুৰ্ঘটনা সংঘটিত কৰিছিল এইগৰাকী ৰাজকন্যা বৰুৱাই। ভাস্কৰ, এইখিনি মুহূৰ্তত আৰক্ষীয়ে ধাৰাসমূহৰ কথা স্পষ্টকৈ উল্লেখ কৰিছে নেকি? কালি যিহেতু আমি জানিব পাৰিছিলোঁ যে 308 ধাৰা সন্নিৱিষ্ট কৰা হৈছে, লগতে আৰু কি কি নতুন ধারা আরোপ করা হয়েছে, ধারা সন্দর্ভত কিবা স্পষ্টকৈ উল্লেখ কৰিছে আৰক্ষীয়ে? প্রথম অবস্থাত যখন এজাহার দাখিল করা আছিল তাত এই 308 ধারাটো সংযুক্ত করা হয়েছে। যেহেতু যা দুর্ঘটনা সংঘটিত হয়েছে, যখন আসলে এখন সরু ট্রাক বলে কোয়া হয়, যখন আসলে শ্রমিক কহিয়া যখন ট্রাক, সেই ট্রাকর গৰাকীও আসলে যোৱাকালি এখন এজাহার দাখিল করেছে। গতি সেই সকলোবোৰ এজাহার দাখিল করার পাছত, কারণ প্রথম অবস্থাত যা দুর্ঘটনা সংঘটিত হয়েছিল সেইদিনাখন প্রথমটোৱে আসলে ধারা সন্নিবিষ্ট কৰিবলৈ আছিল যে কোভিড প্রটোকল ভংগ কৰাটো আৰু লগতে ড্রাঙ্ক এন্ড ড্রাইভিং কেসটো তেওঁলোকে সন্নিবিষ্ট কৰিব লাগিছিল। কিন্তু সেই ধারা প্রথম অবস্থাত সেইদিনাখন সংযোজন করা নহল। আৰু তাতকৈ ডাঙৰ ভুল আছিল যে তেওঁক মেডিকেল টেস্ট যিটো কৰিব লাগে, যেহেতু এজন যেতিয়া ব্যক্তিক যি নহওক, সেই দুৰ্ঘটনাই হওক বা আন কোনোবা যেটা গোচৰত অভিযুক্ত হওক, সেই ব্যক্তিক যেতিয়া আৰক্ষী থানালৈ লৈ অনা হয় তেতিয়া সেই মুহূৰ্তত আৰক্ষীৰ প্ৰথম কৰ্তব্য আছিলে তেওঁক মেডিকেল অর্থাৎ স্বাস্থ্য পৰীক্ষা কৰোৱাটো। কিন্তু সেইদিনাখন সেয়া হয়তো কোৱা হোৱা নাছিলে, যাৰ বাবে তেওঁ দেখিবলৈ পোৱা আছিল ইনষ্টাত তেওঁ বিভিন্ন ধৰণৰ আপডেট দিছিলে। এই ৰাজকন্যাই তেওঁ ক'ব বিচাৰিছিলে যে তেওঁ সুৰাপান কৰা নাছিলে। তেওঁ সুৰাপান কৰাৰ কি প্ৰমাণ আছে? আচলতে মিডিয়াই এই সমগ্ৰ ঘটনাক অন্য ৰূপ দিয়াৰ চেষ্টা কৰি এনেকুৱা ধৰণৰ তেওঁ মন্তব্য আগবঢ়াইছিল বা এনেকুৱা ধৰণৰ ষ্টেটাছ দিছিলে। গতিকে সেয়া সাহস কৰিছিলে একমাত্ৰ আৰক্ষীৰ ভুলৰ বাবে। আৰু সেয়া যেতিয়া সংবাদ মাধ্যম, ছ'চিয়েল মিডিয়াত সকলো তোলপাৰ লাগিল, মুখ্যমন্ত্ৰী যেটা কঠোৰ নিৰ্দেশনা, তাৎক্ষণিকভাৱে মহানগৰ আৰক্ষী আয়ুক্তই দুয়োগৰাকী আয়োগ আচলতে তাৎক্ষণিকভাৱে বদলি কৰিলে, ৰিজাৰ্ভ ক্ল'জ কৰিলে। কিন্তু ৰিজাৰ্ভ ক্ল'জ কৰাটোৱে যেন ইয়াত সীমাবদ্ধ থাকিব নালাগে, কাৰণ তেওঁলোকক সোধপোছ কৰিব লাগিছিল। কাৰণ তেওঁলোকক কোনোবাই হয়তো ফোন কৰিছিলে বা কোনোবাই হয়তো তেওঁলোকক কিবা হয়তো ক'ব লাগিছিল বা কৈছিলে, যাৰ বাবে তেওঁলোকে এনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিলে, যাৰ বাবে সহজতে আচলতে 12 ঘণ্টাৰ ভিতৰত জামিন লাভ কৰিবলৈ সক্ষম হৈছিল ৰাজকন্যা। গতিকে কিন্তু দুৰ্ভাগ্যৰ বিষয়, এই মুহূৰ্তলৈ সেই দুয়োজন আৰক্ষী বিষয়াক কিন্তু তলব কৰা হোৱা নাই বা সেই দুয়োগৰাকী আৰক্ষী বিষয়াক কিন্তু সোধপোছ কৰা হোৱা নাই। কাৰণ সেই দুয়োকো সোধপোছ কৰিব লাগিব। কাৰণ তেওঁলোককো হয়তো কোনোবাই তেওঁলোকক ফোনযোগে কৈছিলে বা তেওঁলোকক এনেকুৱা ধৰণৰ ধাৰা লগাব কৈছিল বা তেওঁলোকক হয়তো সহজতে যাতে জামিন লাভ কৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ হয়তো তেওঁলোকক নিৰ্দেশনা দিছিলে। গতিকে সেই ব্যক্তিগৰাকী কোন, সেয়া যদিহে সোধপোছ নকৰে কিন্তু সেয়াও তথ্য পোহৰলৈ নাহিব। কাৰণ ঠিক আছে, ৰাজকন্যাক ধৰি ৰাজকন্যাক গ্ৰেপ্তাৰ কৰিলে, উচিত শাস্তি পাব, শ্ৰমিককেইজনে ন্যায় পাব, লগতে পূৰ্ব যিকেইটা ঘটনা সংঘটিত তেওঁলোকে কিছু পৰিমাণে হ'লেও সন্তুষ্টি লাভ কৰিব। কিন্তু कथा यार आड़त विशेष व्यक्तिकगराकी कौन विशेष व्यक्तिकगराकी आहमुहूर्त तदंत आड़त अहार प्रयोजन कारण जदिहे काली परहि पुनः जमीन लाभ कर ऊल जाए पुनः एनेक घटना संघटित हम पुनः एने निरीह लोक हूँ प्राण हेरबा हम पे गति के क्षेत्र में विशेष व्यक्तिसक जिस राजकन्या दरे तथाकथित मडलक सहाय आगे आए तदंत आड़त आन लगे और सैया आसलते सकते विचारिसे यह मुहूर्त जयंत निश्चयक रिजार्व क्लोज दिए दायित्व सामरिब नेकि यह प्रश्न उत्थापन मुहूर्त गति के दुगराकी आरक्षी विषया जी दुगराकी विषयाय हेमाही प्रदर्शन करिले तदंतर क्षेत्र गाफिलती प्रदर्शन करिले गति के दुगराकी विषयक रिजार्व क्लोज करार उपरिओ आरो किबा व्यवस्था ग्रहण करा हब नेकि सेया एक डांगर प्रश्न समान्तरालक भास्कर इतिमध्ये आपुनि जनाइसे जे जीएनआरसी कर्तृपक्ष तदंतर आवतालय आहिब गति के आजिर दिनतो जीएनआरसी कर्तृपक्ष किबा सुधा पोछा करार सम्भावना आछे ने नाई जोकाली जी आसते राजकन्या ग्रेप्तार कर लै आना समयते महानगर आरक्षी आयुक्त स्थानते अर्थात दिसपुर थानाते भाष्य प्रदान कब विचार जीतु मेडिकल बोर्डर जी प्रतिवेदन तक स्पष्ट हो पड़े हस्पिटल मिथ्याचार हस्पिटल मिथ्याचारे आसलते राजकन्याक चिकित्सा प्रदान कर आई सी यूत राखी गति के मिथ्याचार पोहरा एट कथा कैसे इतिम्य सोधपोछ कि सोधपोछर अंत कि हल कि सिद्धांत ग्रहण कर हल प्रकृत हस्पिटल कर्तृपक्ष चिकित्सक इतना मता हम निकी सैया मुहूर्त राजह पा हुआ ना आरक्षी फल आनुष्ठानिक भाव पा हुआ ना गति के मुहूर्त आम कब नारिम कितना आम जी पुवार आसो यह मुहूर्त कि हस्पिटल फलने को कर्तृपक्ष हक हस्पिटल कर्तृपक्ष यह मुहूर्त थाना अहा ना गति के निश्चयक हूँ जो पलमक माति से आम कब नो कि मुहूर्त आम हाथ तथ्य आहि पा जो प्रकृतार्थत जो काली जीधरण घोषणा आरक्षी आयुक्तगराकी प्रयोजन तदंत मुख्य स्वास्थ्य मंत्रीगराकी कैसे स्वास्थ्य जी हस्पिटल कर्तृपक्ष प्रयोजन तदंत आड़त स्वाभाविकता लगे कारण एने मिथ्याचार एने तथाकथित नाम थका जी हस्पिटल जी जीएनआरसी व्यक्तिगत हस्पिटल नाम थका नाम परिचित एन हस्पिटल जो सी हस्पिटल एने मिथ्याचार आश्रय लय गति के क्षेत्र में राइजर जी विश्वास सी राइजर विश्वास नायकिया हम क्षेत्र में आसमें हस्पिटल कर्तृपक्ष यह मुहूर्त तदंत आड़त आना खूबे प्रयोजन प्रकृतार्थत सही मानुजन सकते विचारिसेगराकी चिकित्सक जीगराकी आसलते चकुत धूलि दी विचार आरक्षीक और आरक्षीक चकुत धूलि दी तथाकथित मडलगराकीक सहाय आगे और विशेष चिकित्सकगराकीक रातिये इतिम्य तल से मैं पूर्व पुनपतिया सम्प्रचार बारे बारे कैसी निशार भाग में देखने पासी जीएनआरसी विशेष चिकित्सकगराकी केबाखनो छोवालीर लगत थका युवतीर लगत थका जी फटो सै फटो आसलते भाइरल होइसिल सोशियल मीडियात भाइरल होइसिल और भाइरल होवार पाछते आजि तारिखलो सै भाइरल होइ आछे गतिके तेने क्षेत्रत आसलते हस्पिटाल कर्तृपक्षक यदि खारिज हब दिया है तेन्ते किन्तु आगन्तुक दिनत पुनः आसलते एनेकुवा धৰণৰ घटना হয়তো পুনৰাবৃত্তি হব পাৰে গতিকে তেনে ক্ষেত্ৰত খাৰি যোৱাটো কোনে বিচনাই মুঠতে সেও তদন্ত আহিব লাগে কোনে সহায় কৰিছে কোন চিকিৎসকে সহায় কৰিছে সেও আচলতে তদন্ত আহাৰো সকলো বিচাৰিছে জয়ন্ত নিশ্চয় भास्कर धन्यवाद ज्ञापन कर मुहूर्त आपनक विदाय जाना परवर्ती समय पुनः संयुक्त हम और प्राय दुई तीन घंटार भरते हूँ राजकन्या बरुवाक आदालत लै जा हम भास्कर आमक ये मुहूर्त सविशेष खबर जाना और इतना प्रश्न उत्थापन एगराकी राजकन्या बरुवा 1 अक्टोबर निशा दुर्घटना संघटित करार पिছত दिसपुर थाना ग्रेप्तार किन्तु अति नाटकीय भावे तीनटाक ग्राउंडत जामिनयोग्य धारा आरोप करार पिছত तीनटाक ग्राउंडत जामिन मुकलि कर दिया हल और तार पिछते तीव्र प्रतिक्रिया सृष्टि हल तार पुनः दिसपुर आरक्षी बाध्य हल समन जारी समन जारी एगराकी अभिज्ञ ज्येष्ठ चिकित्सकर आशीर्वाद पुष्ट हो नाटकीय भावे जीएनआरसी हस्पिटलर सेमी आईसीयू चिकित्साधीन हल राजकन्या बरुवा किन्तु मेडिकल बोर्ड गठन कर दिया हल राजकन्या बरुवा प्रकृतते सुस्थ ने असुस्थ सेई दिखटो चाबलै और 6 जनिया मेडिकल बोर्डे इतिमध्ये जीएनआरसीत काली दिनटोत उपस्थित हो स्वास्थ्य परीक्षा करार अंतत प्रतिवेदन दाखिल करे और प्रतिवेदनत राजकन्या बरुवार कोनो असुस्थता नाई बुलि उल्लेख करार पाछते जीएनआरसी हस्पिटलर पुनः ग्रेप्तार करा हल राजकन्या बरुवाक इतना प्रश्न उत्थापन होइसे राजकन्या बरुवा कोने सहाय करिसिल सेई सकल व्यक्ति तदंतर आवतालय आहिब केतिया द मर्निंग शोत आमी खबर धारा अब्याहत राखिम लैसो एटी वाणिज्यिक बिरति और यह मुहूर्त ब्रेकिंग न्यूज हृदरोगत आक्रांत धृत डि आई जी रौनक आली हाजरिका थाना चौकीत बहि थाकोते आक्रांत है हृदरोगत जीएमसीएच अना रौनक आली हाजरिका एमएमसीएचर पुरा जीएमसीएच प्रेरण करा होइसे हाजरिकाक पूर्वरे पुरा हृदरोगी हृदरोगत आक्रांत होय आसिल डि आई जी रौनक आली हाजरिका पूर्वे दुबारो हृदरोगत आक्रांत होइसिल निलम्बित डि आई जी गराकी আজি MMCH স্বাস্থ্য পরীক্ষা কৰিবলৈ নিয়াৰ সময়তে হৃদৰোগত আক্ৰান্ত হয় রৌনক আলী হাজৰিকা আৰু ততাতয়াকৈ MMCH ৰ পৰা GMCH লৈ প্ৰেৰণ কৰা হয় হাজৰিকাক পূৰ্বৰে পৰা হৃদৰোগত আক্ৰান্ত হৈ আছিল নিলম্বিত ডিআইজি গৰাকী পূৰ্বেও দুবাৰো হৃদৰোগত আক্ৰান্ত হৈছিল ডিআইজি নিলম্বিত ডিআইজি রৌনক আলী হাজৰিকা হেঙেৰাবাৰীৰ বাসগৃহৰ পৰা मुख्यमंत्री तदारकी शाखाय अभियान चलाई ग्रेप्तार कर आयतको सामंजस्यहीन सम्पत्तिर अधिकारी रौनक आली हाजरिका चलित बर्षर जुलाई माहर पर निलम्बित होय आसिल डीआईजीगराकी और आज MMCH स्वास्थ्य परीक्षा কৰিবলৈ নিয়াৰ সময়তে कार्डियाक एरेस्ट হয় रौनक आली हाजरिकार और तार पर MMCHर पर GMCH লৈ প্ৰেৰণ কৰা হয় हाजरिकाक और एबार आइसो उपनिर्वाचनर खबरलै राज्यत अनुष्ठित हबलगिया 5टा विधानसभा समष्टिर बारे अहा 30 अक्टोबरत अनुष्ठित हब भोटग्रहण और आज मनोनयन दाखिल करिब प्रार्थीসকলে इतिमध्ये बीजेपी कांग्रेस राज्य दल UPPL PPF AIUDF घोषणा करिसे प्रार्थीर नाम तामुलपुर गोसाईगांव भवानीपुर थाउरा मरियनित हब उपनिर्वाचन राज्यत अनुष्ठित हबलगिया 5टा विधानसभा समष्टिर बारे अहा 30 अक्टोबरत अनुष्ठित हब भोटग्रहण आज मनोनयन दाखिल करिब प्रार्थीসকলে इतिमध्ये बीजेपी कांग्रेस राज्य दल UPPL BPF AIUDF घोषणा करिसे प्रार्थीर नाम तामुलपुर गोसाईगांव भवानीपुर थाउरा और मरियनित हब उपनिर्वाचन यथेष्ट आकर्षणीय हब ए जुजखन कियनो এই 5টা विधानसभा उपनिर्वाचन हबलगिया এই 5टा समष्टिर 2021 सनर विधानसभा निर्वाचनत तामुलपुरक बाद दि बाकी केटा विरोधी महाजुटर हाथत आसिल गतिके तेनेस्थलत यथेष्ट आकर्षणीय हब ए जुज न्यूज रूमर पर आमार ज्येष्ठ सांबादिक नवजित भागवतीर सहित संयुक्त होइछु नवजित यथेष्ट आकर्षणीय हब जुज आज प्रार्थीসকলে मनोनयन दाखिल करिब 5टा समष्टिर उपनिर्वाचन इतिमध्ये प्रत्येकटु दलै निजर निजर प्रार्थीर नाम चूड़ान्त करिছে আৰু আজি मनोनयन दाखिल करिব प्रार्थीসকলে হয় জয়ন্ত আজি মনোনয়ন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আজি কংগ্ৰেছে দুটা সমষ্টিত দাখিল কৰিব আৰু বিজেপিও ঠিক তেনেধৰণে আগবাঢ়িছে আৰু মনোনয়ন পত্ৰ দাখিলৰ লগে লগে তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰৰ কাম কাজ ইতিমধ্যে আনুষ্ঠানিকভাৱে আৰম্ভ হোৱা বুলি ক'ব পাৰি গতিকে এইবাৰ বিভিন্ন দিশৰ পৰা উপনিৰ্বাচন যেটো 5টাকৈ সমষ্টিত উপনিৰ্বাচন একেলগে হ'ব সেই ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ হৈ আছে আৰু বিজেপিয়ে ইতিমধ্যে তেওঁলোকে নিজৰ रणदंका बजाइसे ठाये ठाये और बाकी जी विरोधी दलसमूह आछे तेओलोको निजर कुचकावाज अर्थात निर्वाचनी प्रचार आरम्भ करिसे प्रार्थीर नाम घोषणार लगे लगे प्रार्थीসকলে निज निज समष्टित गई तेओलोके निजर काम काज आरम्भ करिसे और इतिमध्ये मनोनयन पत्र दाखिल কৰিবলৈ আগবাঢ়িছে ठीक তেনেদৰে আজি কংগ্ৰেছে দুটা সমষ্টিত মনোনয়ন পত্ৰ দাখিল কৰিব তামুলপুৰতো দাখিল কৰিব তেওঁলোকৰ মনোনয়ন পত্ৰ এই যে নির্বাচনী रणनीति और निर्वाचन दिखर पर एबार अति गुरुत्वपूर्ण हो परिसे और कारण विभिन्न दले अर्थात विरोधी ऐक्य एबार थानबान हो जा बुली कब पारि जे असम जातीय परिषद और कांग्रेस लगलगार बाहिरे बाकी जी विरोधी ऐक्य कथा आगर पर पूर्वर कथा কৈ অহা হৈছিল সেই বিৰোধী ঐক্য এবাৰ দেখিবলৈ পোৱা যোৱা নাই যেটো মহাজোট যি পূৰ্বৰে পৰা আছিল সেই মহাজোট ইতিমধ্যে কংগ্ৰেছে অৰ্থাৎ বিৰোধী মহাজোট ইতিমধ্যে ভংগ হৈছে আৰু ভংগ হোৱাৰ পিছত যি নতুন জোটবন্ধনৰ এটা কুচকাৱাজ আৰম্ভ হৈছিল বা নতুন জোটবন্ধনৰ বাবে যি যেনেধৰণে কেইটামান দলে আগবাঢ়িছিল সেই জোটবন্ধন মূৰকত নহলগৈ বিশেষকৈ কংগ্ৰেছ আৰু ৰাইজৰ দলৰ যি জোটবন্ধন সেই জোটবন্ধন নোৱাৰ ফলত উজনিত বিশেষকৈ বিৰোধী দল বেছি সংকটত পৰাটো পৰিলক্ষিত হৈছে আৰু নিৰ্বাচনতো ঠিক তেনেধৰণৰে হ'ব বুলি এতিয়াৰ পৰা অনুমান কৰিব পাৰি যেহেতু ৰাইজৰ দল আৰু কংগ্ৰেছৰ বহু প্ৰত্যাশিত তেওঁলোকেও আশা কৰিছিল ৰাইজৰ দলেও আশা কৰিছিল কংগ্ৰেছও আশা কৰিছিল কিন্তু নিজ নিজ ইগো বুলি যি ৰাজনৈতিক ইগোৰ বাবে তেওঁলোক মূৰকত সেই মিত্ৰতা সম্ভৱ নহল জয়ন্ত নিশ্চয় আপুনি উল্লেখ কৰিছে যে বিৰোধী ঐক্যবদ্ধ হোৱাৰ যি পৰিকল্পনা বা সমীকৰণ কৰিছিল সেয়া কিন্তু থানবান হল নবজিত কালিৰ দিনটোত AIUDF নেতৃত্বই উল্লেখ কৰিছিল যে অখিল গগৈক জগৰীয়া কৰিছিল বি টিম আখ্যা দিছিল বিজেপিৰ বি টিম অখিল গগৈ এই অভিযোগ AIUDF নেতৃত্বৰ আৰু ইয়া বিজেপিৰ এক বৃহৎ সাকসেস বুলি কৈছিল যদি আমি ভবানীপুৰ সমষ্টিক লও ভবানীপুৰ সমষ্টি AIUDF এ দাবী কৰিছে যে চতুৰ্থবাৰৰ বাবে AIUDF এ দখল কৰিব গতিকে তেনেস্থলত ভোট বিভাজনৰ যি ভোট বিন্যাস কেনেকুৱা ধৰণৰ হ'ব ইতিমধ্যে মৰিয়নি সমষ্টিটো ৰাজ্য দলে ইতিমধ্যে প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰিছে জয়ন্ত যেটো AIUDF जी অভিযোগ কৰিছে তেওঁলোকে অভিযোগ কৰিব আৰু অভিযোগ কৰাত নকৰাটোহে আচৰিত হ'লহেঁতেন কিয়নো AIUDF এতিয়া আহত অৰ্থাৎ কোপ খোৱা ফেটি হাপৰ দৰে হৈ আছে গতিকে তেওঁলোকে এইটো কৰিব আৰু কৰাটোই স্বাভাৱিক কিয়নো এই কথাখিনিৰ বাবে আমি কিছু দূৰ আগলৈ যাব লাগিব যে যেতিয়া নিৰ্বাচন বিধানসভা নিৰ্বাচনত বিৰোধী অৰ্থাৎ কংগ্ৰেছ নেতৃত্বাধীন মিত্ৰজোঁট পৰাজিত হৈছিল মহাজোঁট কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁট পৰাজিত হৈছিল আৰু বিজেপি মিত্ৰজোঁট জয় হৈছিল তেতিয়াই এনেকুৱা এটা অৱধাৰণা দিয়াৰ চেষ্টা কৰা হৈছিল যে AIUDFৰ বাবে উজনিত কংগ্ৰেছ নিশ্চিন্ন হৈ গৈছে হয়তো কিছু ক্ষেত্ৰত সত্যও সেই যি অভিযোগ সত্যও আছে যেহেতু AIUDFৰ বাবে जी জোটবন্ধন करे तार बारे उजनित কংগ্ৰেছৰ खूब बेया अवस्था हुआ बोले बारे बारे अभियोग কৰিছিল অখিল গগৈ और সেইটো কৈ তেওলোকে আহ্বান জনাইছিল যে এই মহাজোঁট ভংগ হ'ব লাগে AIUDFক এৰি দিব লাগে আৰু তেওলোকে কংগ্ৰেছৰ লগত মহাজোঁট বন্ধন কৰিবলৈ আগ্ৰহী যদিহে AIUDFক কংগ্ৰেছে বাদ দিয়ে তাৰ পিছত গোটেই প্ৰক্ৰিয়া এনেকুৱা হৈ গ'ল ৰিপুন বৰা গুচি গ'ল ভূপেন বৰা আহিল কংগ্ৰেছৰ ৰাজ্যিক প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে তাৰ পিছতে তেওলোকৰ মহাজোঁট আছিল মহাজোঁট ভংগ হ'ল মহাজোঁট ভংগ হৈ AIUDFক একাষৰীয়া কৰা হ'ল তাৰ পিছতে স্বাভাৱিকভাৱে লগ লাগিব লাগিছিল ৰাইজৰ দল আৰু কংগ্ৰেছ কিন্তু সেয়া নহ'ল অৰ্থাৎ ৰাইজৰ দলে হুকিয়া হুকিয়াকৈ মৰিয়নি আৰু থাওৰাত প্ৰাৰ্থিত্ব দিলে আৰু কংগ্ৰেছেও হুকিয়া হুকিয়াকৈ প্ৰাৰ্থিত্ব দিলে ফলত AIUDFে স্বাভাৱিকভাৱে ক'ব যে এই যি জোট মহাজোঁট ভংগ কৰি তেওঁলোকে কংগ্ৰেছৰ পৰা AIUDFক আঁতৰাই লৈ গৈছে যদি কংগ্ৰেছ আৰু AIUDF লগ লাগি থাকিলহেঁতেন তেতিয়াহ'লে ভবানীপুর সমষ্টির বাবে সমীকরণ তো কিছু কিছু তেওলোকৰ পক্ষত থাকিলহেঁতেন যেহেতু যে এইবাৰ AIUDF কংগ্ৰেছ ভাগ ভাগ হৈ আহিল গতিকে ভবানীপুৰৰ সমীকৰণত কিছু খেলি মেলি নিশ্চিতভাৱে হ'বই আৰু আপুনি যেটো সুধিছে যে AIUDFৰ কেনেধৰণৰ তাত জোট ভোট বিন্যাস বা ভবানীপুৰ সমষ্টিত কেনেধৰণৰ হ'ব আপুনি চাব যে বিগত যিকেইটা নিৰ্বাচন আছিল সেই নিৰ্বাচনত AIUDF ভবানীপুৰ সমষ্টি দখল কৰি আহিছিল ভোট বিভাজনৰ বাবে সেই ভোট বিভাজন হৈ থকাৰ বাবে AIUDFে দখল কৰিবলৈ সক্ষম হৈছিল এই 2011 চনত যেনেদৰে AIUDFে দখল কৰিছিল সেইটো খুব কম ভোট পায় AIUDFৰ প্ৰাৰ্থী জয় হৈছিল ভোট বিভাজনৰ বাবে আৰু 2016 চনত ঠিক তেনেধৰণে হৈছিল যদিও অগপক সমষ্টিটো এৰি দিছিল আৰু বিজেপিয়ে ভাবিছিল যে অগপই হয়তো দখল কৰি আনিব পাৰিব সেইটো নহ'ল আৰু অগপ ভাবিছিল যে ভবানীপুৰ সমষ্টি তেওঁলোকে দখল কৰিব পাৰিব যিহেতু পূৰ্বে प्रबेबलि चारिबार ना तीनिबार चारिबार समष्टित अगपर पर विधायक आसिल आनकि तार मनोरंजन दास मंत्रीओ आसिल मनोरंजन दास विधायक आसिल तार आगत मंत्रीओ आसिल समष्टितोर पराय गतिके तेनेस्थल अगपर एटा तार सम्भावना आसिल किन्तु अगपर और बीजेपी जेतिया तेलोक लग हो गल यार पूर्वत अर्थात 2016 सनत बीजेपी एटा निर्वाचन खेलिছিল मनोज बरुवा निर्वाचन अवतीर्ण হৈছিল किन्तु সেইবাৰো জয় হ'ব পৰা নাছিল আৰু এইবাৰো তেওঁলোক ফণী তালুকদাৰ জয় হৈ আহিছিল AIUDFৰ টিকটত ফণী তালুকদাৰৰ যি ভোট অৰ্থাৎ ফণী তালুকদাৰৰ কিছু পকেট ভোট আছে এইবাবে পকেট ভোট আছে যে ফণী তালুকদাৰে তাত বহুদিন ধৰি তাত চেষ্টা কৰি আহিছে যাতে সমষ্টিটোত তেওঁ বিধায়ক হিচাপে জয় হৈ আহিব পাৰে বাৰে বাৰে তেওঁ নিৰ্দলীয় হিচাপে তেওঁ প্ৰতিনিধিত্ব কৰি আহিছে যিহেতু তেওঁ কোনো এটা দলে গ্ৰহণ কৰা নাছিল প্ৰত্যেকটো ৰাজনৈতিক দলত তেওঁ এবাৰ হ'লেও টকৰ মাৰিছে যাতে তেওঁ সেই দলৰ পৰা প্ৰাৰ্থিত্ব দিয়া হয় কিন্তু ফণী তালুকদাৰক যিহেতু তেওঁৰ মাটিল দালাল বুলি তেওঁৰ আগত এটা অভিধা আছে তেওঁৰ এটা অভিযোগ আছে সেইবাবে ফণী তালুকদাৰক এটাও ৰাজনৈতিক দলে ল'ব খোজা নাছিল বৰঞ্চ তাৰ বিপৰীত তাত নিজৰ নিজৰ প্ৰাৰ্থী থিয় কৰা আহিছিল কিন্তু যিহেতু ফণী তালুকদাৰে ঠিক তেনেধৰণে নিৰ্দলীয় হিচাপে তাত প্ৰতিনিধিত্ব কৰি নিজৰ নিজৰ কিছু পকেট ভোট কিছু সৃষ্টি কৰিবলৈ সক্ষম হৈছিল আৰু সেই পকেট ভোট আৰু AIUDFৰ যিখিনি ভোট দুইটা ভোট লগ লাগে 2021 চনত তেওঁ জয় হ'বলৈ সক্ষম হৈছিল খুব কম ভোট অৰ্থাৎ বৰ বেছি ভোট নহয় 2000মান হ'ব ঠিক সিমানমান ভোটৰ ব্যৱধানত তেওঁ জয় হ'বলৈ সক্ষম হৈছিল AIUDFৰ প্ৰাৰ্থী ৰঞ্জিত ডেকাক পৰাস্ত কৰি কিন্তু এইবাৰ বিজেপিয়ে ফণী তালুকদাৰক প্ৰাৰ্থিত্ব দিছে আৰু ফণী তালুকদাৰ AIUDF এৰি বিধায়ক পদ ত্যাগ কৰি AIUDF এৰি বিজেপিৰ হৈ প্ৰাৰ্থী হিচাপে তাত থিয় দিছে আৰু সেইবাবে উপনিৰ্বাচন তাত অৱশ্যম্ভাৱী হৈ পৰিল গতিকে ফণী তালুকদাৰৰ যি নিজৰ ভোটখিনি আছে সেইখিনি ভোট আৰু বিজেপি আৰু অগপৰ যদি ভোট যদি সেইখিনি ভোট তেওঁলোকৰ বাকচৰ অৰ্থাৎ ফণী তালুকদাৰৰ বাকচলৈ যায় তেতিয়াহ'লে তা সেই সমষ্টিটো বিজেপিৰ বাবে সহযোগ্য হৈ পৰিব যিহেতু কংগ্ৰেছ আৰু AIUDFৰ ভোট বিভাজন এটা হ'ব স্বাভাৱিকভাৱেই হ'ব আৰু তেনেস্থলত বিজেপিৰ প্ৰাৰ্থী এডভান্টেজত নিশ্চিতভাৱে থাকিব। নিশ্চয় ভবানীপুৰৰ কথা ক'লে নৱজিত আপুনি সমান্তৰালকৈ থাউৰা আৰু মৰিয়নিৰ কথা পাতিম, গোসাইগাঁৱৰ কথা পাতিম, তামুলপুৰৰ কথা পাতিম, কিয়নো ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কৈছে যে ইউপিপিএল বিজেপি আৰু অগপৰ মিত্ৰতা ৰামধেনু সদৃশ মিত্ৰতা, তাৰ লগতে বিপিএফৰ যিহেতু मित्रता स्थापनार कथा इतिमध्ये प्रकाश करी आहिसे गतिके तेनेस्थलत केनेकुवा धৰণৰ হ'ব समीकरणটো সেই বিষয়ে পাতিম। নৱজিত কিছু সময় আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক। দ্য মৰ্ণিং শ্ব'ত এই মুহূৰ্তত ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি।